প্রাগ নিউজৰ এটা বাতৰি তাৰ পিছতে অসম বাংলা সীমান্তৰ লগতে ধুবুৰী জিলাত হাহাকাৰ আৰক্ষীক মেনেজ কৰি অসমৰ পৰা ধুবুৰী সীমান্তৰ নদী পথেৰে শশ গৰু বাংলাদেশলৈ সৰবৰাহ কৰাৰ বাতৰি পোহৰলৈ আনিছিল প্ৰাগ নিউজে উক্ত বাতৰিৰ পিছত গৰু চোৰক জবাবদিহি ধুবুৰী আৰক্ষীৰ আৰক্ষীৰ প্ৰশ্ন কোনে খবৰ দিলে মিডিয়াক গৰু চোৰ আদম খানৰ উত্তৰ আৰক্ষীয়েহে খবৰ দিছে মিডিয়াক এইজন আদম খান পুলিচক মেনেজ কৰি দীৰ্ঘদিনৰ পৰা গৰুৰ চোৰাং বেহা অব্যাহত ৰাখিছে আদমে কিন্তু প্ৰাগ নিউজৰ বাতৰিয়ে ঈদৰ বজাৰত লগাইছে আউল এইজন ৰবি দেদ্ৰি বহিৰাজ্যৰ পৰা অহা গৰুৰ ট্ৰাক বক্সিহাট গেট পাৰ কৰাই দিয়ে ৰবি ৰেড্ডিয়ে তাৰ পিছৰখিনিৰ দায়িত্ব এইজন আদম খানৰ আদম খানে মাহিলী হিচাপত নিৰ্ধাৰিত ধন দি ছাগলীয়া হালাকুৰা বালাজান আগমনী গোলকগঞ্জ আৰু গৌৰীপুৰ থানাক আদায় দি গৰুৰ ট্ৰাক আনলোড কৰি আহিছে আখাৰীকান্দি আৰু আলমগঞ্জত পৰৱৰ্তী সময়ত এই গৰুসমূহ আদম বাহিনীয়ে দালাল আৰু দাঙালৰ জৰিয়তে টিপকাই গৌৰাং নদীৰে ব্ৰহ্মপুত্ৰ হৈ প্ৰেৰণ কৰে বাংলাদেশলৈ আটাইতকৈ ডাঙৰ কথাটো হ'ল একমাত্ৰ ধুবুৰী আৰক্ষীৰ সৈতে বুজাবুজি থকাৰ বাবেই আদাম আৰু ৰেড্ডি বাহিনীৰ গৰুভৰ্তি ট্ৰাকসমূহত লিখি লোৱা হয় অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা বাহন বুলি প্ৰাগ নিউজৰ হাতত পৰা তথ্য অনুসৰি বৰ্তমান সময়তো ফকীৰগঞ্জ আৰু মানকাছাৰত বাংলাদেশলৈ প্ৰেৰণৰ বাবে সাজু কৰি ৰখা হৈছে বুজন পৰিমাণৰ পশুধন কিন্তু এইবোৰলৈ গুৰুত্ব নিদিয়ে ধুবুৰী আৰক্ষীয়ে কাৰণ সকল মেনেজ প্ৰতিনিশা 20-25 ট্ৰাক গৰু ধুবুৰীত প্ৰৱেশ কৰিছে যোৱা এটা সপ্তাহত ৰবি ৰেড্ডি আদম খান শামসুল মুজামিলৰ পিছত এইবাৰ গৰুৰ চোৰাং বেহাত নামিছে নতুন সম্ৰাট আৰ এইচ খান উত্তৰ কাছাৰ বৰ্তমানৰ ডিমা হাছাৰ হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ খলনায়ক আৰ এইচ খানে বৰপেটাৰ ৰাকেশৰ লগত আৰম্ভ কৰিছে গৰু বেপাৰ সবিশেষৰ বাবে অপেক্ষা কৰক পৰৱৰ্তী প্ৰতিবেদনলৈ ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ